29 and I find myself wondering, what did happen to the last 10? I ran away with my life, fast forward, never turn back again. It's kind of funny that the more we pass time, the more we need to set them rewind. মৰ্নিং সকলোকে, এয়া মায়ে চাকি দিব ওলাইছে। ৰাতিপুৱা বতৰ চাওক, একদম ঠাণ্ডা। নাই, আজি মায়ে বাচনবিলাক ধুই আছে, কাঁহৰ বাচনবিলাক নামঘৰৰ। আৰু মই ইপিনে ব্ৰেকফাষ্ট ৰেডি কৰিছোঁ। এয়া চাকি দিব এতিয়া চাফা কৰি আছে মায়ে। আৰু আজি আমি খাম দৈ চিৰা। ইমান ঠাণ্ডাত দৈ চিৰা খোৱা মজাই বেলেগ। এয়া দৈ আনিছোঁ বজাৰৰ পৰা, কিন্তু মাৰ কাঁহ হৈ আছে, সেইকাৰণে মাৰ দৈটো নিজে লৈ ল'ব ন মা, আপুনি নাই। আজি চিৰা দৈ খাম বুলি ভাবিছোঁ, গুড়, একদম অসমীয়া জলপান। এয়া মই যে আজি বৃহস্পতিবাৰ বাচনবিলাকো ধুই আছোঁ, ইমান ঠাণ্ডা লাগিছে, মোৰ চুৰ ধুই একদম বাপৰি। আৰু এয়া এয়া দৈ দিলোঁ, একচুৱেলি এইটো মিঠা দৈ, গুড়টো নিদিলেও হ'ব চাগে। ঠাণ্ডাত দৈ চিৰা খোৱা মজাই বেলেগ। আমি বিহুৰ আগতে খাই দিছোঁ নে মা, মজা। আপুনি গাখীৰ দি খাওক, গাখীৰ দি খাই দিব। এয়া বাবৰি শাকখিনি ধুলোঁ মই ধুনীয়াকে, এইখিনি কুটিব লাগিব। আৰু ইপিনে মই আজি তিল বটিম বুলি ভাবিছোঁ, তিলখিনি তিয়াই থৈ দিছোঁ। আজি পুৰা খাটি অসমীয়াৰ খানা খাম আমি। তো এয়া মই তিলৰ চাটনিৰ কাৰণে তিল দিলোঁ, নহৰু দিলোঁ, আৰু পিঁয়াজ আদাও দিছোঁ অকণমান। আৰু এইটো চাওক, এইটো কি বস্তু, ভোট জলকীয়া এটা দি দিওঁ, চাওঁ কেনেকুৱা হয়, কিমান জ্বলা হয়, নহ'লে আৰু এটা দি দিম। যাহ, আজি জ্বলা খাব লাগিব যি ঠাণ্ডা। আৰু ইপিনে মায়ে কাটি আছে, নামটো পাহৰি থাকিলোঁ নহয়, বাবৰি। আজি খাম আৰু কিমান দিন হ'ব, মই যে একেবাৰে টেষ্টটো পাহৰি আছো। খাইছোঁ চাগে কেতিয়াবা, খাইছোঁ এতিয়া, মানে টেষ্টটো একেবাৰে মনত নাই। এতিয়া বেলেগ শাকৰ টেষ্টবোৰ জানো দিয়কচোন, বাবৰি শাকৰ টেষ্টটো মোৰ মনতে নাই। বতৰটো যে একদম মাঘ বিহুৰ বতৰ দেই, একদম মানে কি ক'ব, ৰ'দচ'ত নাই, কাপোৰ নুশুকায়, বাচ্চা থাকিলে বহুত দিগদাৰ, কাপোৰ নুশুকায়। গোন্ধ আছে, ও নাক চাক বন্ধ নহয়, একো নাপাওঁ, ভাল নহয়। তো কাটি লওঁ, কাটি আপোনালোকক দেখাওঁ। এনেই চিম্পলকে যেনেকে আমি অসমীয়াবোৰে ভাজোঁ তেনেকেই ভাজিম। আৰু এয়া তিলখিনি মই পিচি লওঁ এতিয়া, এটা ভোট জলকীয়া দি। ইপিনে মায়ে উতলাই আছে দালি, আজি মগু দালি বনাইছে, বিলাহী দি নহয়, তাতে ধনিয়া, মগু, এইখিনি চাওক, আমেজিং, একদম ক'লা তিল। আৰু ইয়াতে অকণমান লাষ্টত দি দিম মই মিঠাতেল, মিঠাতেল দি অকণমান মই হেৰি কৰি ল'ম, মিক্স কৰি ল'ম, তাৰপিছত এটা কাঁচৰ বাতি দলিয়াই দিম। একচুৱেলি মিঠাতেল দি মই এবাৰ ঘূৰাই দিওঁ, তেতিয়া আৰু বঢ়িয়া হ'ব, তাৰপিছত কাঁচৰ বাতি দলিয়াই দিম। কেৰাহীত দিছে তেল, আৰু ইয়াতে দি দিব এতিয়া অকণমান জিৰা,
হালদি হালদি এনে নিদিলেও হয় থাকে ন গ্রিনে, কিন্তু তথাপিও দিলে এটা এনে ভাল লাগে এটা। এটা বিলাহী দি দিছে ন, এয়া চাওঁ আহক হৈছে নাই আমাৰ শাকটো অলপমান। এইটো মানে বেছি ভাজিব নালাগে, সিজি গৈছে ন, আচ্ছা কিছুমানে চাগে হাঁহৰ কণী দিয়ে চাগে, হাঁহৰ কণী দিয়া দেখিছো হাঁহৰ কণী দি। জিয়া তুমি কেনেকে জানিলা কিবা? মই ব্লগ চাই আছিলো, ব্লগ চাওঁতে মই মানে দেখিলো, নুচুৱে ফোনটো নুচুৱে, অ জিয়াই ফোন টানি দিছে দেই। তাৰপিছত মই ব্লগটো চাওঁতে দেখিলো হাঁহৰ কণী দিয়া যেন লাগিলে, মনত পৰিলে। এতিয়া হাই ফ্লেমত ভাজিব লাগিব নেকি? জিয়া মই মালে আজি স্পেশালকে ভাত বাঢ়ি দিছো কাঁহীখনত ধুনীয়াকে একদম। এয়া হল বাবৰি শাক, এয়া মায়ে মটৰ আৰু পিঁয়াজ ভাজি দিলে, ইয়াতে আলু দিছিলে জীয়াই খালে, আৰু এইটো হ'ল স্পেচিয়েল তিল বটা, আৰু এয়া ভাত, আৰু ইয়াতে আছে দালি, বিলাহী দিয়া দালিখন ইয়াতে আছে। এতিয়া আমি খাওঁ বুলি ভাবিছোঁ। ভিডিঅ'টো ভাল লাগিল যদি লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম আনিটি ভিডিঅ' দিয়াৰ কাৰণে, বাই বাই।